senti ne senti ne dibe ekdom ekdom senti ne dibe dai toy senti tai kle moi pirat senti senti sa senti ne dibe senti krishna prabhu tumi ha janar de rice local senti hoy অসমত যদি চলে এই চেন্টি বস্তুটো কিন্তু তামাম চলে এই মানে সৰু মার্বল গুটিটোক লৈও চেন্টি হ'ব পাৰে বিস্কুট এখনক লৈও চেন্টি হ'ব পাৰে মাটি বাৰিকটো চেন্টি হয় তাৰ পৰি বলে বিহু মঞ্চত কি পোছাক পিন্ধি গান গাম হেটুক লৈ চেন্টি অসম মণ্ডৰ চেন্টি ৰোড নিদিউতে যদি কাবাক সানগ্লাছ এখন খুলিবলৈ কওঁ তাতো চেন্টি মুঠতে চাৰিওফালে চেন্টিয়েই চেন্টি এই তেনে সৰু বৰ চেন্টিবোৰ লৈ আপোনালোকলৈ আমি লৈ আহিছোঁ লোকেল চেন্টি আমাৰ এইটো প্ৰথম এপিছড কিন্তু প্ৰথম এপিছডতে আমি লৈ আহিছোঁ ভগৱান হয় সেই বিদ্যাৰ দেৱী আমাৰ ষ্টুডিঅ'ত গতিকে বিদ্যাৰ দেৱী আচলতে ইমান সোপা চেনেল থাকোঁতে আমাৰ ওচৰতনো কিয় আহিল ময়ো নাজানো সেইটো জানিবৰ কাৰণে আমি ষ্টুডিঅ'লৈ যাব লাগিব বলক অঁ হৈছেনে ৰেডি হৈছেনে দেৱী হৈছে দাদা আইলাইনাৰটো মাৰিব আছে অকল ঐ তই কি চাই আছ এই চাৰ্টটো ঠিক কৰ দাদা অঁ কথা এটা কওঁ নেকি কি দাদা মই মানে এটা গান লিখিছিলোঁ দাদা গান এবাৰ শুনিব নেকি হয় মানে মই লিখা নাই একচুৱেলি মানে মই ৰিমিক্সহে কৰিছোঁ দাদা এবাৰ এটা কথা গানটো তই লিখিছ নে বেলেগে লিখা মানে গানটো বেলেগেই লিখিছে দাদা কিন্তু গানটো মই ৰিমিক্সহে কৰিছোঁ এবাৰ এবাৰ শুনিব নেকি দাদা সোনকালে গা সোনকালে গা দেৱী আহি আছে সোনকালে দুখাইমান গা ফুট ইয়াৰ পৰা বহি ললি যে একেবাৰে নহয় দাদা গানটো গাম ন আপুনি এবাৰ শুনি লওক জলদি গা জলদি গা ঠিক আছে দাদা গানটো ষ্টাৰ্ট কৰিছোঁ অঁ সৰস্বতী সৰস্বতী লুকাবোৰে সৰস্বতী মই বোলো আই যি খিনি নোৱাৰো বিবাহ গান লিখিছ মোক লিখিছ দাদা দেৱী ৰেডি এই মুখ মিউজিকটো বন্ধ কৰ দেৱী হলে হয় ৰাইজ আপোনালোকে চাই আছে লোকেল চেন্টি আৰু মই আপোনালোকৰ অতি মৰমৰ ৰংমন আপোনালোকে এতিয়া চকুবোৰ জলক টপক কৰিব কাৰণ কি মই আপোনালোকক ইন্ট্ৰডিউচ কৰি দিব ওলাইছোঁ আমাৰ বিদ্যাৰ দেৱীৰ লগত হয় আপোনালোকৰ সন্মুখত এয়া বিদ্যাৰ দেৱী নমস্কাৰ এটা দি দিয়ক আপোনাকো দিছোঁ নমস্কাৰ মই প্ৰথমতে জনাইছোঁ মানে ক'বলৈ ওলাইছোঁ যে সুধিব ওলাইছোঁ আচলতে মোৰ ফ্ৰণ্টা ফ্ৰণ্টি নহয় মোৰ চাইডে চাইডিকে বহি আছে আমাৰ বিদ্যাৰ দেৱী যে আপুনি আপুনি ইমান সোপা গুৱাহাটীত চেনেল থাকোঁতে ইমান সোপা চেনেল থাকোঁতে আপুনি আমাৰ ষ্টুডিঅ'লৈ কেলৈ আহিলে প্ৰথম কথা মই ক'ব বিচাৰিছোঁ হয় ইটছ নট চেনেল ইটছ চেনেল হয় নেকি চৰি দেই বিদ্যাৰ দেৱী আকৌ ভুল হ'লে শুধৰাই দিব দেই ইটছ চেনেল চেনেল হয়নে গতিকে ইমান সোপা চেনেল থাকোঁতে আপুনি আমাৰ ষ্টুডিঅ'ত কেলৈ আহিলে মানে এই যে চেনেলবোৰক লৈ মই বহুত চেন্টি এক মিনিট দৰ্শক মণ্ডলী আপোনালোকে শুনিলেনে কি কয় লাইভ আৰু এক্সক্লুচিভটো কোনে মাৰিব লগাই দে লাইভ এক্সক্লুচিভ অঁ মাৰি দে দেৱী আহিছে বুলি লগাই দে হেৰি কৈ কৈ আছিলোঁ যে দেৱীয়ে কৈছে যে এইটো মানে কি ক'লে আপুনি চেন্টি চেন্টি হয় দেৱী চেন্টি হৈছে অকল মানুহ আমি চেন্টি নহওঁ দেৱী চেন্টি হৈ আমাৰ ওচৰত আহিছে হয় কওক কি চেন্টি আছে আপোনাৰ এই দেৱী পূজা হয় হয় এদিন এই সৰগৰ পৰা পৃথিৱীলৈ মই নামি আহোঁ দেৱী পূজাৰ দিনা কিন্তু এই যে চেনেলবোৰে কেমেৰা ফ'কাছত দেৱী পূজাৰ দিনা দেৱীক ৰাখিব লাগে নে সুন্দৰ যুৱতীবোৰক আচ্ছা আচ্ছা আপুনি সেইটোক লৈ চেন্টি সেইটোক চেন্টি হৈ লাভ নাই কাৰণ কি এই যে চেনেলবোৰে দেখায় এই ছোৱালীবোৰৰ মেকআপত বহুত খৰচ সেই খৰচ ইমান খৰি পেলাই ইমান পাৰ্লাৰত গৈ পেলাই এই এইখিনি ৰূপ সজ্জা কৰাটো দেখাবই লাগিব দিয়কচোন হয় নে নহয় মেকআপ হোৱাট এবাউট মাই মেকআপ এই আপুনি আকৌ দেৱী হৈ পেলাই মেকআপৰ কথা কৈছে ধেমালি কৰিছে নেকি দেৱীয়ে এই যে তিনিমাহ আগৰ পৰা মোক যে বোকা সোপা লেপিলে
তার পিছত জি ই সুনহুপা লেপিলে তার পিছত জি রঙা রংহুপা লেপিলে আৰু এই যে মণ্ডপে মণ্ডপে মুক জি ই দিগ্ঘলিয়া হাঁহিটো মৰত বহুৱাই থৈ দিয়ে তেন্তে ফোকাসত মুখ ৰাখিব লাগে নে সুন্দৰ যুৱতীবোৰ হয় দৰ্শক মণ্ডলে আপোনালোকে শুনিলে দেৱীয়ে শান্তি ফালি কৈছে যে সেই দিনটোত কেৱল তেখেতক ফোকাসত ৰখা উচিত এই সুন্দৰী যুৱতী ৰখাতকে দেৱীক ফোকাসত ৰখাটো অত্যন্ত জৰুৰী বুলি তেখেতে মন্তব্য কৰিছে গতিকে এই পইণ্টটো ভিন্নতা আৰু এইটো আমি নিশ্চয় হাইকমাণ্ডলৈ জনাম আপোনাক এইটোৰ কাৰণে মই কি ক'ম আৰু আপুনি অলপ ৰখিব লাগিব আপুনি অলপ ধৈৰ্য ধৰিব লাগিব ঠিক আছে দেৱী ঠিক আছে দেৱী আপুনি মোক এটা কথা কওক যে আপোনাৰ যেনেকৈ দেৱী পূজাটো আমাৰ ইয়াত বহুত ইম্পৰ্টেঞ্চ আছে এইটো স্বৰ্গত ইয়াৰ ইম্পৰ্টেঞ্চ কেনেকুৱা ও গ্ৰেট ইম্পৰ্টেঞ্চ কি কয় এই দেৱী পূজা আৰু এই যে মেচিন বাবা পূজা অসমতে নহয় ভাৰতবৰ্ষতে নহয় স্বৰ্গটো টিআৰপি ওলায় কিন্তু আপোনালোকে টিআৰপি কেনেকৈ ওলায় কিবা মেচিন বহে মানে এই যে কাৰ পূজাত মেকআপত কিমান খৰচ হ'ল তাৰপিছত এই ৱাইন শ্বপত কিমান চেল হ'ল আৰু কিমান এক্সিডেণ্ট ঘটিল এইবিলাক চব মানে অভাৰঅল কেলকুলেট কৰি টিআৰপি উলিওৱা হয় সাংঘাতিক অতি সাংঘাতিক দৰ্শক মণ্ডলী এনেকুৱা ধৰণৰ যদি টিআৰপি চিষ্টেম আমাৰ পৃথিৱীত হ'ল হয় কোনো কথাই নাছিলে ইমান খোৱা কামোৰা নালাগিলে হয় ভাল লাগিলে আপোনালোকৰ পদ্ধতিবিলাক শুনি পেলাই দেই ভাল লাগিলে মই চেণ্টি নিদিবি দেই